কৰাৰ বিৰুদ্ধে আমি নিজাববীয়াকৈ ব্যৱস্থা লৈ আছোঁ। তাৰোপৰঞ্চি আমাৰ এক্সাইজ ডিপাৰ্টমেণ্ট আছে, তেওঁলোককো কোৱা হৈছে আৰু তেওঁলোকৰ ফোন নম্বৰবিলাক আমি অলৰেডি শ্বেয়াৰ কৰি দিছোঁ। আৰু তেওঁলোক যদি কিবা কাৰণত দেৰি হয় বা তেওঁলোক গৈ পোৱাত যদি অসুবিধা হয় বা নাযায়, তাৰপিছত আমি নিজা ফলো আপ এখন লৈ আছোঁ। আচ্ছা, দেখা গৈছে আপোনালোকে আমাৰ পলাশবাৰী আৰক্ষী থকাৰ উদ্যোগত আপোনালোকে বহুতো এনেকৈ ড্ৰাগছ বিৰোধী অভিযান ইতিমধ্যে চলাইছে, তথাপিতো সৰু সৰু ল'ৰা ছোৱালীবিলাকক কিন্তু ড্ৰাগছে আসক্ত কৰিছে? হয়, আমি যিমান পাৰোঁ ড্ৰাগছৰ বিৰুদ্ধে যিখিনি আমাৰ ব্যৱস্থা ল'বলগীয়া আছে, কেছ ল'বলগীয়া আছে বা যি আছে, আমি সেইখিনি কৰি আছোঁ। কিন্তু নোহোৱা কৰিব পৰা নাযায়, কাৰণ কিয় অলিয়ে গ'লে অলৰেডি সোমাই গৈছে তাত, আৰু ব্যৱহাৰ কৰোঁতাৰ ব্যৱসায় সংখ্যাটো বাঢ়িছে। গতিকে তাক নিৰ্মূল কৰাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। অলৰেডি আমি আমাৰ STFৰ সহযোগত বহুত ডাঙৰ ডাঙৰ আমি ডিটেক্ট কৰিছোঁ, 1.5 কিলো, 1 কিলো, 800 গ্ৰাম তেনেকুৱাকৈ ড্ৰাগছ আমি ডিটেক্ট কৰিছোঁ। তো আমি ব্যৱস্থাটো লৈ আছোঁ যিমান পাৰোঁ, আৰু পাব্লিকখিনিও সজাগ হ'লে ভাল হয়। তেওঁলোক যদি আমাক দেখুৱাই দিয়ে কোনখিনিত ড্ৰাগছ ব্যৱহাৰ হৈ আছে বা কোনে বিক্ৰী কৰি আছে, তেতিয়াহ'লে আমাৰ কামখিনি কৰাত সুবিধা হ'ব। এয়ে মোৰ ক'বলগীয়া। স্বাধীনতা দিৱসটো সদায় আমাৰ আমি উলহ মালহে উদযাপন কৰোঁ পলাশবাৰী ৰাজ্যচক্ৰত, আৰু প্ৰতিবাৰৰ দৰে এইবাৰেও কৰা হৈছে। 78 সংখ্যক স্বাধীনতা দিৱসৰ শুভেচ্ছা মই সকলো পলাশবাৰী ৰাইজক জনাইছোঁ। মই ভাবোঁ যে এই অঞ্চলৰ যি শান্তি সম্প্ৰীতি সেয়া অটুট থাকে আৰু ভাতৃত্ববোধ সকলোৱে যাতে বজাই ৰাখে। মই ইমান দিন কামত দেখিছোঁ যে সদায় শান্তিপ্ৰিয় মানুহ, আৰু মই সকলোকে নিয়ম শৃংখলাবদ্ধভাৱে এই শান্তি শৃংখলা বৰ্তাই ৰাখিবলৈ আহ্বান জনাইছোঁ আজি এই দিনটোত, আৰু সকলো নাগৰিককে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ। আমি আজি ৰাতিপুৱাৰ পৰা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত 7 বজাত উত্তোলন কৰা হৈছে ৰাষ্ট্ৰীয় পতাকা, আৰু ইয়াৰ লগতে সংগতি ৰাখি হৰ ঘৰ তিৰংগা এইটো কাৰ্যসূচী আমি চলাই আছোঁ। আৰু তাৰ লগতে সংগতি ৰাখি আমি বিভিন্ন ৰেলী কৰিছোঁ। কালি এটা আমাৰ ৰাজ্যচক্ৰৰ অধীনত বাইক ৰেলী কৰা হ'ল, আৰু ইয়াৰ লগতে আমি ছেল্ফি ষ্টেণ্ড ৰাখিছোঁ আৰু এটা ছাইনবোৰ্ড ৰাখিছোঁ যে তেওঁলোকে নিজৰ ছিগনেচাৰ দিব পাৰে। সকলোখিনি এটা একতাৰ দোলেৰে যাতে সকলোকে বান্ধিব পাৰোঁ আৰু স্বাধীনতা দিৱসত যাতে সকলোৱে অংশগ্ৰহণ কৰিব পাৰে আৰু দেশৰ প্ৰতি যি প্ৰেম সেয়া যাতে জগাই ৰাখিব পাৰে, সেই উদ্দেশ্যে আমি অনুষ্ঠানখিনি কৰিছোঁ চৰকাৰৰ নিৰ্দেশত। গতিকে মই সকলোকে ৰাষ্ট্ৰীয় পতাকাৰ ঐক্যৰ কাৰণে আৰু এই পতাকাৰ মান বৃদ্ধিৰ কাৰণে কাম কৰিবলৈ অনুৰোধ জনাইছোঁ। প্ৰতি বছৰে এনেকৈ বিভিন্ন জেগাত বাটৰ নাট কৰি পেলাই মাদক দ্ৰব্যৰ বিৰুদ্ধে অভিযান চলাই আহিছোঁ। যোৱা বছৰ আমি ইয়াতো কৰিছিলোঁ। ইয়াৰ উপৰিও পলাশবাৰী আৰক্ষী চকীৰ উদ্যোগতো তেওঁলোকে যথেষ্ট মানে ভিতৰৰ ভিতৰৰ গাঁৱতো আমি যাতে কেনেকৈ নিৰ্মূল কৰিব পাৰোঁ আৰু নতুন প্ৰজন্মক কেনেকৈ আমি কৰ্মৰ প্ৰতি কৰ্মমুখিতা কৰিব পাৰোঁ, আমি সেই উদ্দেশ্যে বহুতখিনি কাম আমি হাতত লৈছোঁ। আৰু মই ভাবিছোঁ নিজৰ পৰাও যাতে তেওঁলোকে চেতনা এটা জাগ্ৰত হয়, যাতে মানুহ হ'বৰ কাৰণে বা মানৱ সম্পদ হ'বৰ কাৰণে যাতে তেওঁলোক আগবাঢ়ি যায়। অসমৰ সংবাদ জগত খনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।